মোৰ কাৰণে চাহ কৰিব নালাগে। একো নহয়, আজি প্ৰথম আহিছে, সুদামুখে পঠাব লাগিলে মই আকৌ কথা শুনিব লাগিব। ঠিক আছে বাৰু, কিন্তু আগতে মাইনাহঁতৰ কাৰণে খোৱাখিনি বনাই লোৱাচোন, তাৰপাছত মোৰ কাৰণে চাহ বনাবা। প্ৰথম দিনাখন আহিয়ে মোৰ কাৰণে কথা শুনাটো ময়ো নিবিচাৰোঁ। হ'ব বাৰু। ইমান সময় অহা নাই যে, অলপ বহচোন, দাদা আহি পাবহি। হেৰা, অলপ সোনকালে বোলাচোন, মই আকৌ মানুহজনক লগ কৰি গাঁৱলৈ যাবগৈ লাগিব। বা, ঐ ইয়াক লৈ আহিলা, ইমান আমনি কৰিছে, অকণমান আপুনি লওকচোন। চাওঁ, মোক দিয়া। অঁ, কি হ'ল, কি হ'ল হা? মই মই কালি খোৱাৰ যোগাৰ কৰিছোঁ। অঁ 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 কি হ'ল হা? কি হৈছে ৰাজা? ৰাজা ৰাজা কিয় কালি আছা? আমি খাম নহয়, খাম এতিয়া। অদিতি, দিয়া, মোক দিয়া, মই খুৱাই দিম তাক। আমনি কৰিব নেকি? নাই নাই, নকৰে, মই খুৱাই দিম দিয়া। তাক মই মোৰ মলকে লৈ যাওঁ নেকি, তাতে খুৱাই দিম, হ'বনে? যদি আপুনি আমনি নাপায় আৰু। নাই নাই, কিয় আমনি পাম, দিয়া, মই লৈ গৈছো। অঁ, ৰাণী, আহা আহা, আমি খাম নহয় এতিয়া, আমি খাম নহয় মা। কি হৈছে গাড়ীখন? গাড়ীখনৰ ফেন বেল্টডাল বেয়া হ'ল নেকি? তুমি এখন ঠিক কৰা, ঠিক হ'লে মোৰ বহুত দেৰি হ'ব, আকৌ গাড়ীও নাপামগৈ মই। মই চাই আছোঁ, ৰ'ব, এইটো থৈ দিয়াচোন। যেতিয়া দেৰি হ'ব, কিবা এটা নহয় কিবা এটা বিপদ হ'বই আৰু। দিনটো কাম কৰাৰ পিছত ইমান সময় ৰৈ থাকিব নোৱাৰি, বলক যাওঁগৈ। ৰচোন, আৰু অলপ দেৰি ৰৈ যাওঁ, টকা পইচাৰ কথাটো কিজানি দিয়েই। আজি যদি কওঁতেই লগ ধৰি নাযাওঁ, তেতিয়াহ'লে কিমান দিনলৈ ফচি থাকিব লাগিব ঠিক নাই। আজি ইমান আমনি কৰিছে দুয়োটাই, ৰাণী ৰাণী কোনে খাব, কোনে খাব লোৱা? চোৱা চোৱা, আ আ আ আ আ কি হলো ৰাণীয়ে ইমান কান্দিছে যে? কল শেষ হ'ল, বায়ে বেলেগ কিবা বনাই খুৱাইছে, কিন্তু তাই খাবলৈ একদম ইচ্ছা কৰা নাই। ইফালে এতিয়ালৈকে জীৱনদাও আহি পোৱাহি নাই। এহ, আগতে কোৱা হ'লে ময়ে লৈ আহিলোহেঁতেন। এতিয়া নহ'লে আপুনি অকণমান আগবাঢ়ি যাব নেকি, তিনিআলিৰ চুকতে পাব, কোনো দৰকাৰ নাই। ধৰিব, আচৰিত মানুহ দেই, মাইকী মানুহ হৈ এনেকুৱা কথা কৈছ, শুনা নাই ছোৱালীজনীয়ে কেনেদৰে কান্দি আছে? নহয় মানে, মই সেইটো ক'ব বিচৰা নাই, তাইক বা আকৌ কি কল খুৱাই। এজনী ছোৱালী ডাঙৰ কৰিছো, সেইকণ অভিজ্ঞতা মোৰ আছে। কাইলৈৰ পৰা নতুন কাম এটা কৰাৰ কথা ভাবিছো। কি কাম? পেছেঞ্জাৰ উঠোৱা। ছুপাৰত এজন পেছেঞ্জাৰ উঠালে 20 টকাকৈ দিয়ে। তই ৰঙৰ কামটো বাদ দিলি নেকি? নাই, নিদিওঁ, এই কামটো মই ৰাতিহে কৰিম, ডাবল ইনকাম হ'ব। কোনো দৰকাৰ নাই, যিখিনি পাইছ সেয়াই হ'ব, গোটেই দিনটো ইমান কষ্ট কৰ আৰু ৰাতি আকৌ সেইবোৰ কৰিব যাব কিয় লাগিছে? তই বুজা নাই কিয়, দিনে দিনে খৰচবোৰ বাঢ়ি আহিছে, ইহঁতৰ স্কুলত পঢ়োৱালৈকে আৰু কিমান টকাৰ প্ৰয়োজন হ'ব, আমাক কোনে সহায় কৰিব? আমি এইবোৰ কথা এতিয়াই ভাবিব লাগিব। এইবুলি দিনে ৰাতিয়ে কষ্ট কৰি মৰিবি নেকি? কাইলৈ যদি তোৰ বেমাৰ হয়, তেতিয়া তোক কোনে চাব? ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম, ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে, সহযোগ কৰিলে মেক দেট স্পেচিয়েল উইথ দি জিওনি S6।
Idea 4G, the biggest small change is here. Vim Liquid, new Vim Gel, just one spoon. Amul, the taste of India. Star Cement, solid setting. Anmol Dream Light, makhonere bhora nimokhia khuad. Notun Dove Pink, soft, smooth, glowing salar babe. Complan, badhne ka naya plan. Hempuspa,